নমস্কার, মই নেত্রজিৎ বৰা আৰু এই মুহূৰ্তত এক গুৰুত্বপূৰ্ণ খবৰ দিব বিচাৰিছোঁ। কিয়নো সদৌ অসম ছাত্ৰ সন্থা আৰু অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ মঞ্চৰ পৰা অসম জাতীয় পৰিষদ নামেৰে এটা নতুন ৰাজনৈতিক দল গঠন হ'ল। কিন্তু তাৰ পাছত এতিয়া সমগ্ৰ ৰাজ্যজুৰি এটাই প্ৰশ্ন উত্থাপন হৈছে যে এই ৰাজনৈতিক দলসমূহ ঐক্যবদ্ধ হ'বনে নহয়। কৃষক মুক্তি সংগ্ৰাম সমিতিৰ নেতা অখিল গগৈ যিদৰে আহ্বান জনাই আছিল একেখন পতাকা এটা প্ৰতীকৰ তলত ঐক্যবদ্ধ হ'ব লাগে বুলি, সেই ঐক্যবদ্ধ ৰাজনৈতিক দল গঠন হ'বনে নহয় সেয়া ৰাজ্যজুৰি এটা ডাঙৰ প্ৰশ্ন চলি থকাৰ মাজতেই সদৌ অসম ছাত্ৰ সন্থাৰ নেতৃবৃন্দৰ তৰফৰ পৰা মন্তব্য কৰা হৈছে যে আদৰ্শ আৰু পন্থাৰ মিল থকা সংগঠনৰ লগতে আছে আছো। তেনে সময়তে কৃষক মুক্তিৰ ফালৰ পৰা মন্তব্য কৰা হৈছে যে কৃষক মুক্তি এটা নিৰ্দিষ্ট সময়সীমা বান্ধি দিছে আৰু সেই সময়সীমাৰ ভিতৰত কৃষক মুক্তিয়ে ভাবিছে যে কি তেওঁলোকে আশা কৰিছে যে তেওঁলোকক ঐক্যবদ্ধ দললৈ আমন্ত্ৰণ জনোৱা হ'ব বা ঐক্যবদ্ধ সন্দৰ্ভত আলোচনা কৰা হ'ব। কিন্তু এই মুহূৰ্তত ডাঙৰ কথাটো হৈছে যে ঐক্যবদ্ধ ৰাজনৈতিক দল গঠন হ'বনে নহয় বৰ্তমান সময়ত এটা ডাঙৰ প্ৰশ্ন। ৰাজ্যত ঐক্যবদ্ধ দল নহ'বই নেকি? কৃষক মুক্তিৰ সেই সময়সীমা 20 ছেপ্টেম্বৰ, ৰাজ্যত গঠন হ'বনে ঐক্যবদ্ধ ৰাজনৈতিক দল, সকলোৰে মাজত চৰ্চিত এটা প্ৰশ্ন। ঐক্যবদ্ধ হোৱাটো কৃষক মুক্তি সংগ্ৰাম সমিতিৰ নিজৰ চিন্তা। আছু সুকীয়া আৰু কৃষক মুক্তি সংগ্ৰাম সমিতি সুকীয়া সংগঠন, এই মন্তব্য কৰিছে আছুৰ সভাপতি দীপাংকনাথে। আদৰ্শ আৰু পন্থাৰ মিল থকা সংগঠনৰ লগতহে আছে সদৌ অসম ছাত্ৰ সন্থা। সংগ্ৰামী ধাৰা এটা আদৰ্শ আৰু পন্থাক বাদ দি আগবাঢ়িব নোৱাৰে, দীপাংকনাথৰ এই মন্তব্য। আমি এই মুহূৰ্তকে গুৰুত্বপূৰ্ণ খবৰ জনাইছোঁ, ঐক্যবদ্ধ ৰাজনৈতিক দল গঠন হ'বনে নহয়। আজিৰ দিনটোত সভাটোকৈ চৰ্চিত এটা বিষয়, কিন্তু এই বিষয়টো চৰ্চা চলি থকাৰ মাজতেই কিন্তু আছুৰ সভাপতি দীপাংকনাথে কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে। একে সময়তে 20 ছেপ্টেম্বৰ সেই সীমা বান্ধি দিছে কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে। প্ৰথমতে দীপাংকনাথৰ মন্তব্য শুনাব বিচাৰিছোঁ, তাৰ পাছতেই অধিক তথ্যৰ বাবে আমি সংযোগ স্থাপন কৰিম সতীৰ্থ সাংবাদিক সৌৰভৰ সৈতে। দীপাংকনাথৰ মন্তব্য আগবঢ়াইছে, সময়সীমা বান্ধি দিছে 30 ছেপ্টেম্বৰ। হয়, সেই বিষয়টো তেখেতসকলৰ নিজা চিন্তা। তেখেতসকল এটা সুকীয়া সংগঠন, সদৌ অসম ছাত্ৰ সন্থা এটা সুকীয়া সংগঠন। ছাত্ৰ সন্থা আৰু AJYCPয়ে এটা ধাৰাৰে আগবাঢ়ি গৈ পেলাই কা বিৰোধী সংগ্ৰামত অৱতীৰ্ণ হৈছিল। অসমত 30টা জাতি জনগোষ্ঠীয় সংগঠন, সদৌ অসম ছাত্ৰ সন্থা, অসমৰ শিল্পী সমাজ আৰু AJYCP, আমি একত্ৰিতভাৱে আন্দোলনত অৱতীৰ্ণ হৈছিলোঁ। গতিকে আমাৰ আন্দোলনৰ ধাৰাই বেলেগ, আমি আদৰ্শ আৰু পন্থা মিলা শক্তিসমূহৰ লগত একেলগে আন্দোলন কৰি আছোঁ আজিও, গতিকে ভৱিষ্যতেও কৰি যাওঁ। গতিকে অসমৰ ভৱিষ্যতৰ বাবে কি কৰা উচিত সদৌ অসম ছাত্ৰ সন্থা, অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে, সদৌ অসম ছাত্ৰ সন্থাৰ অভিভাৱক আছে, অসমৰ বিভিন্ন বুদ্ধিজীৱী, সমাজ সচেতক, বিভিন্ন ব্যক্তিয়ে দিয়া পৰামৰ্শৰ ভিত্তিত আমি সেইদৰে আগবাঢ়ি গৈ আছোঁ। এই সন্দৰ্ভত আন আন সংগঠনে কোনে কেনেকে চলিছে তেওঁলোকে নিজে ঠিক কৰিব। মানে কৃষক মুক্তি আপোনালোকৰ লগত মানে সামিল নহয় বা হ'ব নিদিয়ে? এইটো আগতৰ যিহেতু আমাৰ আদৰ্শ আৰু পন্থাৰ বিষয়টো আগৰ পৰাই কৈ আহিছোঁ, সেইধৰণে আমি কা বিৰোধী সংগ্ৰামৰ সময়তো একত্ৰিতভাৱে সংগ্ৰাম আগবঢ়াই লৈ গৈছিলোঁ। আমাৰ লগত 30টা জাতি জনগোষ্ঠীয় সংগঠন, অসমৰ শিল্পী সমাজ, AJYCP একত্ৰিতভাৱে ছাত্ৰ সন্থাই আমি কা বিৰোধী সংগ্ৰামত অৱতীৰ্ণ হৈছিলোঁ। দিল্লীলৈ গৈ প্ৰতিবাদ কৰাটো একেকেইটা সংগঠন আৰু এইখিনি শক্তি আমি একত্ৰিতভাৱে তাত সংগ্ৰাম কৰিছোঁ। গতিকে সংগ্ৰামী ধাৰা এটা আদৰ্শ পন্থাক বাদ দি আগবাঢ়িব পাৰে বুলি মই নাভাবোঁ আৰু সেইকাৰণে ছাত্ৰ সন্থাই সেইদৰে কাম কাজ কৰিব। কিন্তু এতিয়া বিকল্প শক্তি হৈছে, শক্তিটোৱে কিদৰে কাৰ লগত কথা পাতি কাম কাজ আগবঢ়াই লৈ যায় তেওঁলোকে ঠিক কৰিব। সভাপতি দীপাংকনাথৰ মন্তব্য শুনালোঁ, অধিক তথ্যৰ বাবে আমি এবাৰ সংযোগ স্থাপন কৰিছোঁ সতীৰ্থ সাংবাদিক সৌৰভৰ সৈতে। সৌৰভ, আজিৰ দিনটোত এক ডাঙৰ প্ৰশ্ন যে ঐক্যবদ্ধ হ'বনে নহয় নতুন ৰাজনৈতিক দলৰ লগত, কৃষক মুক্তি সংগ্ৰাম সমিতি এই হওক বা বিভিন্ন যিসমূহ অৰাজনৈতিক সংগঠন আছে সেই সংগঠনসমূহ ঐক্যবদ্ধ হ'বনে নহয় ডাঙৰ প্ৰশ্ন। কৃষক নেতা অখিল গগৈ বাৰম্বাৰ আহ্বান জনাই আছে, কিন্তু তাৰ মাজতেই আজি সদৌ অসম ছাত্ৰ সন্থাৰ সভাপতি দীপাংকনাথে যি মন্তব্য কৰিলে প্ৰকৃতাৰ্থত ঐক্যবদ্ধ নহ'ব নেকি? দীপাংকনাথৰ মন্তব্য কি কৈছে সৌৰভ? হয় নেত্ৰজিৎ বৰা, দেখিবলৈ এটা কথা চাব লাগিব যে আদৰ্শৰ কথা বাৰে বাৰে কৈ আছে আছুৰ সভাপতিগৰাকীয়ে। প্ৰথমবাৰতে তেওঁ উল্লেখ কৰিছে যে আদৰ্শৰ কথা, কা আন্দোলনৰ সময়ত আমাৰ যিসমূহ দলৰ লগত আদৰ্শ মিল আছিল তেওঁলোকৰ লগত আমি একেলগে কা আন্দোলন কৰিছিলোঁ, সেই মন্তব্য কৰিছে। তাৰ পাছতো এতিয়াও কৈছে যে এক বিকল্প শক্তিৰ সময়ত যিসমূহৰ সৈতে আমাৰ আদৰ্শৰ মিল আছে, যি পন্থাৰ মিল আছে, সেইসকলৰ লগত আমি মিত্ৰজোঁট কৰিছোঁ বা সেইসকলৰ লগত
লগ হয় দল গঠন করা মন্তব্য করেছে। অর্থাৎ এটা কথা কব পারি যে আসু আর কৃষক মুক্তির আদর্শের মিল নাই বলে পুনশ্চতায় কৈছে আর মন্তব্যরপরাই এই কথা প্রকাশ পায়। আর আসু আর কৃষক মুক্তির যেহেতু আদর্শ দুইটার বেলেগ বেলেগ, দুইটার পন্থা বেলেগ বেলেগ, এই কথা দীপাঙ্কর নাথর যে মন্তব্য আছে সেই মন্তব্য প্রকাশ পায়। আর যার বাবে এটা কথা কব পারি যে কৃষক মুক্তি সংগ্রাম সমিতির ফলের যি 20 সেপ্টেম্বর তারিখের কথা কই থাকা হয়েছে, 20 সেপ্টেম্বর শেষ সময়সীমা দিছিল যে ঐক্যবদ্ধ দল গঠন হওয়ার ক্ষেত্রত 20 সেপ্টেম্বর শেষ সময়সীমা দিছিল। কিন্তু তার পূর্বে আজ যে 19 সেপ্টেম্বর এই মুহূর্তটো দীপাঙ্কর নাথে এটা মন্তব্য কৈছে যে আদর্শর কথা কৈছে, আদর্শর মিল নথকা দলের লগত তেও নাই বলে স্পষ্টকৈ নাই কোয়া যদিও তেও বুঝাব বিচারিছে যে আদর্শর সৈতেহে তেও আছে, আদর্শর মিল থকা দলের সৈতেহে আছে। আর ঠিক তেনেধরনে আসু আর এজেসিপি একে আদর্শ একে গতিবিধির কারণে একলগ হওয়া বলে তেও এক মন্তব্য প্রকাশ কৰিছে। হয় সৌরভ, একটা ডাঙর প্রশ্ন যে অসম জাতীয়তাবাদী যুব ছাত্র পরিষদর মঞ্চর পরাও কিন্তু এই নতুন রাজনৈতিক দলটো দরিখনা আছে, অর্থাৎ অসম জাতীয়তাবাদী যুব ছাত্র পরিষদ আর সদৌ অসম ছাত্র সন্থার মঞ্চর পরাই এজেপি গঠন হল। মাত্র কিছুদিন পূর্বে পলাক সাংবা ঈশান নিউজত জানাইছিল যে মিত্রতার প্রসঙ্গটো তেতিয়া আহিব যেতিয়া রাজনৈতিক দল গঠন হব, আর তারপর হয়তো মিত্রতার প্রসঙ্গর কথা তেও ইঙ্গিত দিছিল। কিন্তু আজির দিন সদৌ অসম ছাত্র সন্থার সভাপতি দীপাঙ্কর নাথে যে মন্তব্য করলে, ইয়ার পাছত অসম জাতীয়তাবাদী যুব ছাত্র পরিষদে পুনের কৃষক মুক্তিক মিত্রতালয় মাতিব বলে আশা করব পারিনে? এটা কথা সাব লাগিব, কিন্তু যি সময় কা আন্দোলন হয়েছিল কা আন্দোলনের সময় কিন্তু এজেসিপি আছিল কৃষক মুক্তির সুতরাং তার পাছত যেটা কা আন্দোলন শেষ হল রাজনৈতিক দলের কথা আহিল, রাজনৈতিক দলের কথার সময় কিন্তু এজেসিপি পালেগৈ আসুর কাখত। আর দীপাঙ্কর নাথে একটা মন্তব্য করেছে যে এজেসিপি আছিল কা আন্দোলনের সময় আসুর, কিন্তু এই কথা অসমের রাইজে জানে যে 70 সংগঠন আর 30 সংগঠন দুটা ভাগ হয়েছিল। 70 সংগঠনত এজেসিপি আছিল, কৃষক মুক্তি আছিল, আর 30 যে জাতি জনগোষ্ঠীয় সংগঠন আছিল তাত আসু আছিল, আর কেবাটাও জাতীয় জনগোষ্ঠীয় সংগঠন আছিল, মরাণ আছিল, মতক আছিল, বড়ো ছাত্র সন্থা আছিল, তেনেধরনের কেবাটাও ছাত্র সন্থা লগ হয়ে কা আন্দোলন করেছিল। আর এনে ধরনের কা আন্দোলন করার সময় এজেসিপি কিন্তু আসুর হইতে নাছিল। কিন্তু বর্তমান সময় যে রাজনৈতিক দল গঠন হয়েছে রাজ্যত, যে রাজনৈতিক দল নতুনক গঠন হয়ে গেল, সেই রাজনৈতিক দলত কিন্তু এজেসিপি আছে। আর এজেসিপির ফলেরপরা পলাক শর্মায় এক মন্তব্য করেছিল যে যেতিয়া দল গঠন হব, দল গঠন হওয়ার পাছত সকলকে আহ্বান জানা হব, আহ্বান জানার পাছত হয়তো ঐক্যবদ্ধ দল গঠন হব পাৰে বলে এক মন্তব্য প্রকাশ করেছিল। কিন্তু আসুর ফলেরপরা এটা কথা উল্লেখ করব পাৰি যে আসু যদি হুমেরুত আছে তেতিয়াহলে কৃষক মুক্তি আছে কুমেরুত, আর আসু যেহেতু আসু নিজের আদর্শ বারে বারে কথা কয়ে আছে, আদর্শর পরিপন্থী আদর্শর কথা কয়ে আছে, আদর্শ আর যিসমূহ গতিবিধি আছে সকলবোৰ বারে বারে কয়েছে যে আমার সহিতে যার আদর্শর মিল আছে লগত আমি আসু, আদর্শর মিল থকা দলসমূহের সঙ্গে আমি রাজনৈতিক দল গঠন করেছি। কিন্তু এই মুহূর্তে কব লাগিব দীপাঙ্কর নাথেও সেই এটা কথায় পিছফালে মন্তব্যর শেষের ফলে লগাই থৈ দিছে যে সকলকে রাইজক এনে ধরনের কই থৈ দিছে যে এটা শক্তি গঠন করে থৈ দিয়া আছে, শক্তিয়ে সেই সিদ্ধান্ত গ্রহণ করব। কিন্তু এই মুহূর্তে কব লাগিব আসু আর কৃষক মুক্তি দুইটা মেরুত আছে। হয় সৌরভ, দীপাঙ্কর নাথর যে মন্তব্য, দীপাঙ্কর নাথর মন্তব্যর পাছত কৃষক মুক্তি সংগ্রাম সমিতি অপেক্ষা করা বা সময়সীমা বান্ধি দিয়ার কিবা প্রয়োজন আছেনে? না, এই মুহূর্তে চাব গেলে একটা কথা কব লাগবে যে দল গঠন নহতে শেষ সময়সীমা দিছিল কৃষক মুক্তি সংগ্রাম সমিতিয়ে। কিন্তু কৃষক মুক্তি সংগ্রাম সমিতিয়ে এই মুহূর্তত বর্তমান সময়ত আর শেষ সময়সীমা দিয়ার কোনো ধরনের গুরুত্ব নাই বলে অসমের রাইজে এই কারণে ভাবে, কিয়নো আসুই যেহেতু কৈছে আদর্শর কথা কয়ে আছে, আসুই আদর্শর কথা কোয়ার পাছত এজেসিপি আর আসুর দল এটা গঠন হয়ে গেল, ইতিমধ্যে একটা দল গঠন হয়ে গেল, দল গঠন হওয়ার পাছতো কৃষক মুক্তিক আমন্ত্রণ জানা হওয়া নাই, কৃষক মুক্তির আহ্বান জানা হওয়া নাই ঐক্যবদ্ধ দল গঠনের বাবে। ইয়ার পাছত কৃষক মুক্তিয়ে আহ্বান জানাই থাকে যে 20 সেপ্টেম্বরলৈকে যদি আসু আর এজেসিপির দ্বারা যি নবগঠিত দল আছে সেই দল গঠনের মাজত যদি একত্রিত হবলে কৃষক মুক্তিক নামাতে, তেতিয়াহলে কৃষক মুক্তিয়ে 20 সেপ্টেম্বরের পিছত রাজনৈতিক দল গঠনের উঠি পড়ি লাগবে। আর এই ক্ষেত্রে একটা কথা স্পষ্ট হব যে রাজ্যত যদি 20 সেপ্টেম্বর কাইলের দিনটো সময়সীমা আছে, কাইলের দিনটো যদি কৃষক মুক্তি আসু এজেসিপি একলগ নহয়, তেতিয়াহলে অসম জাতীয় পরিষদ এটা দল গঠন হল, আর আন এটা কৃষক মুক্তি সংগ্রাম সমিতির ফলেরপরাও আন এটা দল গঠনের কিন্তু এটা স্পষ্ট রূপ দেখিবলৈ পোৱা গৈছে। হয় সৌরভ, যেহেতু 2021 বিধানসভা নির্বাচন সমাগত, গতি বিধানসভা নির্বাচন আজি সদৌ অসম ছাত্র সন্থার মন্তব্যের পর এই কথা স্পষ্ট হয়, আসু আর কৃষক মুক্তির সংগ্রাম সমিতির নেতৃত্ব যেহেতু নতুন রাজনৈতিক দল গঠন হব কৃষক মুক্তির সংগ্রাম সমিতির নেতৃত্ব, আসুর মঞ্চের পর একটা রাজনৈতিক দল গঠন হল, অর্থাৎ পৃথকে পৃথকে আসুর কৃষক মুক্তির সংগ্রাম সমিতির রাজনৈতিক দলে নির্বাচনের অবতীর্ণ হওয়ার পূর্ণ সম্ভাবনা আছে? হয়,
এই মুহূৰ্তত সেই কথা স্পষ্ট হৈ পৰিছে যে আছু এজিপি দলৰ ফালৰ পৰা অসম জাতীয় পৰিষদ গঠন হ'ল কৃষক মুক্তিয়ে তেওঁলোকে সেই সময়সীমা দি থৈ দিছে বিছ ছেপ্টেম্বৰৰ পিছত তেওঁলোকে নিজাকৈ ৰাজনৈতিক দল গঠনৰ কাৰণে তেওঁলোকে উঠি পৰি লাগিব আৰু নিশ্চয়কৈ কৃষক মুক্তিয়ে ৰাজনৈতিক দল গঠন কৰিব তেওঁলোকৰো গণভিত্তি এটা আছে তেওঁলোকে জানে যে আমাৰ এই অঞ্চলত গণভিত্তি এটা আছে আমি ৰাজনৈতিক দল খুলিলে আমাৰো এইখিনি লাভান্বিত হ'ব পাৰে তেনেধৰণৰ তেওঁলোকৰ যিসমূহ মত আছে সেই মতসমূহৰ জৰিয়তে কৃষক মুক্তিয়ে আন এটা দল গঠন কৰিব আৰু একৈছৰ নিৰ্বাচনত হয়তো কৃষক মুক্তিৰ দল এফালে আৰু আনফালে আছু এজিপিৰ যি অসম জাতীয় পৰিষদ আছে সেই দলো আনফালে দেখিবলৈ পোৱা যাব হয় ছাৰ আমি আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ এই মুহূৰ্তত এক ডাঙৰ খবৰ আমি জনাইছোঁ যে ঐক্যবদ্ধ ৰাজনৈতিক দল গঠন হোৱাক লৈ যি চিন্তা চৰ্চা চলিছিল তাৰ মাজতে সদৌ অসম ছাত্ৰ সন্থাৰ তৰফৰ পৰা এক গুৰুত্বপূৰ্ণ মন্তব্য কৰা হৈছে যে ঐক্যবদ্ধ হোৱাটো কৃষক মুক্তি সংগ্ৰাম সমিতিৰ নিজৰ চিন্তা আছো সুকীয়া কৃষক মুক্তি সংগ্ৰাম সমিতি সুকীয়া সংগঠন আদৰ্শ আৰু পন্থাৰ বিল থকা সংগঠনৰ লগতহে আছে আছো সংগ্ৰামী ধাৰা এটা আদৰ্শ আৰু পন্থাক বাদ দি আগবাঢ়িব নোৱাৰে এনেধৰণৰ মন্তব্য কৰিছে আছুৰ সভাপতি দীপাংকৰ নাথে অৰ্থাৎ ইয়াৰ পৰা স্পষ্ট হৈছে যে কৃষক মুক্তি সংগ্ৰাম সমিতিৰ লগত হয়তো ঐক্যবদ্ধভাৱে নিৰ্বাচনত অৱতীৰ্ণ দেখাব নতুন ৰাজনৈতিক দল অসম জাতীয় পৰিষদ দীপাংকৰ নাথৰ মন্তব্যই এই কথাই কিছু পৰিমাণে এই কথাৰ ইংগিত প্ৰদান কৰিছে ইংগিত বহন কৰিছে কিন্তু কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে বিছ ছেপ্টেম্বৰ ঐক্যবদ্ধ হোৱাৰ এটা নিৰ্দিষ্ট সময়সীমা বান্ধি দিছিল দল গঠন হোৱাৰ আগতেই আৰু তাৰ পাছতে আজি ঊনৈছ ছেপ্টেম্বৰ কিন্তু এই পৰ্যন্ত আছুৰ তৰফৰ পৰা ঐক্যবদ্ধ হোৱাৰ ক্ষেত্ৰত মন্তব্য দিয়াৰ বিপৰীতে কিন্তু আছুৰ সভাপতি দীপাংকৰ নাথে আদৰ্শ আৰু পন্থাৰ মিল থকা সংগঠনৰ লগতে আছু আছে বুলি এক মন্তব্য কৰিছে আৰু কৃষক মুক্তি সংগ্ৰাম সমিতি নিজৰ চিন্তা ঐক্যবদ্ধ হোৱাটো এনেধৰণৰ মন্তব্য কৰিছে যাৰ পৰা স্পষ্ট হৈছে হয়তো ঐক্যবদ্ধ দল ৰাজ্যত গঠন নহ'বই এই মুহূৰ্তত আমি কৃষক মুক্তি সংগ্ৰাম সমিতিৰ নেতাৰ মন্তব্য আছে কৃষক মুক্তি সংগ্ৰাম সমিতিৰ নেতৃত্বৰ মন্তব্য এই মুহূৰ্তত আমি শুনাব বিচাৰিছোঁ এক সংকট মুহূৰ্তত অৱতীৰ্ণ হৈছে অসমীয়া জাতিৰ ভাষা সংস্কৃতি সকলো বিলুপ্তিৰ পথলৈ যাবলৈ আৰম্ভ কৰিছে কেন্দ্ৰত বিজেপি অসমত বিজেপি চৰকাৰে অসমীয়া জাতিৰ ওপৰত যি আক্ৰমণ আৰম্ভ কৰিছে তাৰ পৰা পৰিত্ৰাণ পাবৰ কাৰণে 2021 নিৰ্বাচনত অৱতীৰ্ণ হ'বৰ কাৰণে আমি কৃষক মুক্তি সংগ্ৰাম সমিতি বিশেষকৈ কৃষক মুক্তি নেতা অখিল গগৈ বাৰে বাৰে আহ্বান জনাইছে সিদিনা মেডিকেল কলেজৰ পৰা তেখেতে এটা আহ্বান জনাইছে যে সকলো একত্ৰিতভাৱে বিশেষকৈ আছু আৰু AJYCPক আহ্বান জনাইছিলে যে কৃষক মুক্তিকো তাৰ অংশীদাৰ কৰি পেলাই একেখন পতাকা এখন সংবিধান আৰু এটা দলত সমবেত হৈ যাতে আমি বিজেপি আৰু RSSৰ নিচিনাই ভ্ৰষ্টাচাৰী আৰু কংগ্ৰেছ YDFৰ যি এলায়েন্স হৈছে তাক যাতে আমি নাচাত কৰি পেলাই তেওঁলোকক যাতে আমি গাদ্যচ্যুত কৰি পেলাই যাতে এক আঞ্চলিকতাবাদী শক্তি অসমত অধিষ্ঠিত হ'ব পাৰে তাৰ কাৰণে আহ্বান জনাইছিল কিন্তু আছু আৰু AJYCPয়ে এই কথা এতিয়ালৈকে আমাৰ কথাটো গ্ৰহণ কৰা নাইকিয়া আৰু আমি কেইদিনমান আগত AJYCP আৰু আছুক আমি 20 তাৰিখলৈকে সময়সীমা বান্ধি দিছোঁ ছেপ্টেম্বৰৰ আৰু ইয়াৰ পিছতো যদি তেওঁলোকে একত্ৰিতভাৱে এখন মঞ্চ গঠন নকৰে তেতিয়াহ'লে আমি কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে আমি 20 তাৰিখৰ পিছত আমি চিন্তা চৰ্চা কৰি আছোঁ আমি এক ৰাজনৈতিক দলৰ জন্ম দিম আমি অসমৰ 70 সংগঠনক লৈ অসমৰ জনগণক লৈ আমি এই ৰাজনৈতিক দলৰ জন্ম দিম